নমস্কাৰ বন্ধু আৰু বান্ধৱীসকল, চুমতাৰা ইউটিউব চেনেললৈ সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ। মই অন্য এটা গীতৰ ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। দেৰি নকৰি গীতটি মাজলৈ সোমাই যাওঁ বাৰু। যিহেতু মই বৰ্তমান গায়ত্ৰী ঘৰত আছোঁ, মই গায়ত্ৰী ঘৰটোকে দেখাই দিছোঁ বাৰু অকণমান। আৰু বন্ধুসকল, মই কোনো ভ্লগ বনোৱা নাই বাৰু, মই আপোনালোকলৈ গীতহে আগবঢ়াইছোঁ। আৰু গায়ত্ৰী খুব ধুনীয়া গীত গায়, তেওঁ সদায় ময়ে গাই থাকোঁ। আজি গায়ত্ৰী ভাগে এটি গীত আপোনালোকে শুনকচোন। বলক বেছি দেৰি নকৰি গীতটি মাজলৈ সোমাই যাওঁ। বেছিকৈ কথা পাতো সেইটো কাৰণে বেয়া নাপাব আৰু। আকাশী গঙ্গা বিচৰণা নাই বিচৰা স্বৰ্ণ অলংকাৰ নিষ্ঠ জীৱনৰ সংগম বিচাৰো মৰমৰ মাতে হাৰ আকাশী গঙ্গা বিচৰণা মহা মহা সাগৰৰে কোটৰ লেখিলো মহা মহা নগৰীতে কোটৰ বা হেৰুৱালো মৰম জ্যোতি জীৱনৰ সংগামত হয়তো নিত হেজাৰ জনৰ হেজাৰ শৰাই পা তথাপি কিয় বিশেষজনৰ মৰম বিচাৰি যা হয়তো নিত হেজাৰ জনৰ হেজাৰ শৰাই পা তথাপি কিয় বিশেষজন মৰম বিচাৰি যা মহা মহা নান ঘৰে ঘৰে কণ্ঠ শুনি নিগৰালো মহা মহা শ্ৰোতাৰ জনতাৰে মুখত হাঁহি বিৰিঙালো ক্ষণি মন পৰত কোনেনো ক্ষণি মন পৰত কোনেনো পাতলাব মোৰ দুখৰে ভা নিষ্ঠুৰ জীৱনৰ সংগাম বিচাৰো মৰমৰ মাতে হাৰ আকাশী গঙ্গা বিচৰণা। ধন্যবাদ। যদি মোৰ গীতটি ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদি আমাৰ এই ভিডিঅ'টো যদি নতুন বন্ধু বান্ধৱী চাই আছে ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকন বটনটো দবাই ল'ব, তেতিয়া আমাৰ প্ৰত্যেকটো গীতৰ ভিডিঅ' আপোনালোকে চাবলৈ পাই থাকিব। লাইক কমেণ্ট শ্বেয়াৰ সকলোখিনি কৰি দিব।